হয়, নমস্কাৰ। আমি আৰোহণ ন্যাসৰ পৰা আহিছোঁ আৰু আমাৰ এই বানপীড়িতসকলক বিশেষকে আমাৰ এটা সাহাৰ্য বিতৰণ কৰাৰ আজি প্ৰধান উদ্দেশ্য আছিলে। আৰু তেওঁলোকৰ যিটো অৰ্থসামাজিক অৱস্থা, তেওঁলোকৰ স্বাস্থ্য, শিক্ষা, সেই গোটেইখিনিৰ ওপৰতে আমি এটা তেওঁলোকৰ গাঁওখন এই আজি দিছোঁ বাঘমৰা গাঁৱত গৰমাৰী চাৰ্কুলৰ আণ্ডাৰত। আৰু আমি তাত গোটেইখিনিয়ে এটা পৰ্যালোচনা কৰিছোঁ আৰু ভৱিষ্যতে তেওঁলোকৰ লগত যাতে জড়িত হৈ আমি কাম কাজখিনি আগবঢ়াই নিব পাৰোঁ তাৰে চেষ্টা কৰিম। আজি প্ৰথম পৰ্যায় হিচাপে আমি বাঘমৰা গাঁৱৰ অন্তৰ্গত প্ৰায় 350 ঘৰক আমি বানপীড়িত ৰাইজক আমি সাহাৰ্য প্ৰদান কৰিলোঁ।